নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মান্যা কুকিং এণ্ড ইটিং চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ আজি এটা নতুন ধৰণৰ আচাৰ ৰেচিপি, যাৰ নাম হৈছে জলফাই মিঠা আচাৰ। আৰু আহকচোন মই কেনেধৰণে ভিডিঅ'টো বনাই দেখাওঁ, আপোনালোকে শেষলৈকে চাব। আৰু তাৰ বাবে মই এতিয়া এইখিনি মছলা লৈছোঁ। এইখিনি লৈছোঁ কাল জিৰা, ক'লা জিৰা, এয়া লৈছোঁ মেথি গুটি আৰু পাঁচফোৰণ, যিটো আমি সকলো মিক্স হৈ থাকে তো জানেই সকলোৱে। আৰু এয়া লৈছোঁ বগা সৰিয়হ, এয়া লৈছোঁ কেইটামান চফ, আৰু এয়া লৈছোঁ গোটা ধনিয়া, আৰু এয়া লৈছোঁ গোটা জিৰা, আৰু অকণমান লৈছোঁ ক'লা সৰিয়হৰ গুড়ি। আৰু এইখিনি মই এতিয়া এখন কেৰাহীত গৰম কৰি ল'ম। মই কেৰাহী এখন গৰম কৰি লৈছিলোঁ, ইয়াতে মই দি দিম এতিয়া গোটেইখিনি মছলাখিনি আৰু অকণমান খিনি গৰম কৰি ল'ম। অকণমান সেমেকা ভাৱটো দূৰ কৰিবৰ কাৰণে অকণমান ফ্ৰাই কৰি লৈছোঁ। আৰু ইয়াতে মই এতিয়া দি দিম কেইটামান শুকান জলকীয়া, লগতে দি দিছোঁ। এইকেইটাও অকণমান গৰম কৰি ল'ম। আৰু এইখিনি গৰম হৈ গৈছে, এতিয়া মই এইখিনি এটা মিক্সাৰ বাতিলৈ কাঢ়ি লওঁ। ধৰণেৰে মই মিক্সাৰ বাতিলৈ লৈ ল'লো। আৰু এইকেইটা লৈছোঁ জলফাইখিনি আচলতে পকা আছিলে, সম্পূৰ্ণ পকাৰ পিছত এইখিনি মই ৰ'দত দি দিয়াৰ কাৰণে এইকেইটা কালাৰকেইটা অকণ বেলেগ হৈ গ'ল। আৰু এই জলফাইখিনি যিহেতু আপোনালোকে বনালে সিজাই ল'ব লাগিব, কিন্তু এইখিনি একেবাৰে পকা জলফাই আছিলে। এয়া চাওকচোন এনেধৰণে ভাগি গৈছে। তো এইখিনি ৰ'দত দিয়াৰ কাৰণে কালাৰকেইটা বেয়া, অলপ মদৰুৱা হৈ গৈছে, কিন্তু বেয়া জলফাই নহয়। তো এইখিনি মই এতিয়া এটা চৰিয়াত ভাঙি ল'ম, গুটিখিনি আঁতৰাই। এনেধৰণে গুটিটো আঁতৰাই, গুটিটো যদি দিব বিচাৰে দিব পাৰে, কিন্তু গুটিটো আঁতৰাই মই এই জলফাইখিনি মিহিকৈ ভাঙি ল'ম। চাওক, মই জলফাইখিনি এনেধৰণেৰে যিখিনি অলপ টান হৈ আছিলে সেইখিনি অলপ কাটি দিলোঁ, আৰু যিখিনি হাতেৰে মোহাৰিব পাৰি সেইখিনি মোহাৰি পেলালোঁ, আৰু ইয়াৰ পৰা গুটিটো একেবাৰে আঁতৰাই দিলোঁ। আৰু এইকণ লৈছোঁ গুড়খিনি মই অকণমান সৰু সৰুকৈ মিহিকৈ চকলিয়াই লৈছোঁ, কাটি লৈছোঁ। আৰু এতিয়া মই এখন কেৰাহী গৰম কৰি লৈছোঁ। ইয়াতে মই এতিয়া দি দিম মিঠাতেল, আৰু তেলখিনি গৰম হৈ গৈছে। ইয়াতে মই এতিয়া দি দিম কেইটামান পাঁচফোৰণ। এইকেইটা নিদিলেও হয়, কিন্তু এইখিনি দিলে অকণমান গোন্ধটো ভাল লাগে। আৰু ইয়াতে এতিয়া দি দিম অকণমান আদা, এনেধৰণেৰে মই আদাখিনি অকণমান থেতেলিয়াই লৈছিলোঁ। আৰু দিম অকণমান নহৰু বটা, অকণমান লৰাই লওঁ। মই প্ৰায় 2 মিনিটমানৰ কাৰণে ল' ফ্লেমতে এইখিনি অকণমান সিজিবলৈ দিম আদা নহৰুখিনি। এতিয়া ইয়াতে দি দিম অকণমান হালধি, অকণমান লৰাই দিম। এতিয়া ইয়াতে দি দিম অকণমান গৰম মছলা, প্ৰায় 1 চামুচমান গৰম মছলা ব্যৱহাৰ কৰিছোঁ। আকৌ অকণমান লৰাই লৈছোঁ। আৰু ইয়াতে মই দি দিম এতিয়া জলফাইখিনি, অকণমান লৰাই লওঁ। আৰু ইয়াতে দি দিম এতিয়া নিমখ, জলফাইখিনি জোখেৰে মই নিমখ দিছোঁ। আকৌ অকণমান লৰাই লওঁ। আৰু এইখিনি প্ৰায় 5 মিনিটমানৰ কাৰণে ল' ফ্লেমতে মই এতিয়া ঢাকি ৰাখিম। আৰু এয়া প্ৰায় 5 মিনিটমান হৈ গৈছে। এতিয়া মই ইয়াতে দি দিম কাটি লোৱা গুড়কণ, আকৌ অকণমান লৰাই ল'ম। আৰু ইয়াতে মই এতিয়া দি দিম অকণমান ৰেচিপি পাউডাৰ, আকৌ অকণমান লৰাই লৈছোঁ। আৰু ইয়াতে মই এতিয়া দি দিম ভোট জলকীয়া। এয়া চাওকচোন, ভোট জলকীয়া মই এনেধৰণেৰে কাটি লৈছিলোঁ। জলকীয়াখিনি অকণমান শুকান আৰু এনেধৰণে কাটি লৈছোঁ। ইয়াতে মই এতিয়া দি দিম। আপোনালোকে যদি বিচাৰে জলকীয়াৰ গুড়িটো ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই জলকীয়া যিহেতু মছলাখিনিতো মই কেইটামান শুকান জলকীয়া ব্যৱহাৰ কৰিছিলোঁ, আৰু এনেধৰণে দি দিছোঁ। এইখিনিয়ে বহুত জ্বলা হ'বগৈ, আপোনালোকৰ টেষ্ট অনুসৰি জলকীয়াটো দিলেই হ'ব। আৰু ইয়াতে মই এতিয়া দি দিম অকণমান ভিনেগাৰ মই এনেধৰণে দি দিছোঁ ইয়াতে। আকৌ মই প্ৰায় 2 মিনিটৰ কাৰণে ল' ফ্লেমত ঢাকি ৰাখিম। হৈ গৈছে, এয়া চাওক ধুনীয়াকৈ জলফাইখিনি মিহি হৈ গ'ল। আৰু মই এতিয়া গেছটো অফ কৰি দিম। আৰু ইয়াতে দি দিম মই এতিয়া বনাই লোৱা মছলাখিনি, আৰু এই মছলাখিনি এনেধৰণে ইয়াতে দি দিছোঁ। আৰু মই মছলাখিনি দি দিলোঁ, আৰু এতিয়া মই অকণমান লৰাই দিছোঁ আকৌ। আৰু এইখিনি মোৰ ৰেডি হৈ গ'ল। আৰু এয়া আজি ৰেডি কৰি পেলালোঁ জলফাই মিঠা আচাৰ। আৰু এনেধৰণে বনাই আপোনালোকে ঘৰত চাব, একেবাৰে সহজকৈ বনোৱা হৈছে। আৰু এইখিনি আচাৰ প্ৰায় 3 মাহ 4 মাহলৈকে ভাল হৈ থাকিব। যদি তাতকৈ বেছি দিন বিচাৰে তাতকৈ বেছি দিনো ভাল হৈ থাকিব। আৰু ইয়াক কোনো ৰ'দত দিয়াৰ প্ৰয়োজন নাই, যিহেতু ইয়াত ভিনেগাৰো দিয়া হৈছে। আৰু আপোনালোকে যদি বিচাৰে এইখিনি লুচিৰ লগত খাব পাৰে, ৰুটিৰ লগতো খাব পাৰে, নহ'লে ভাতৰ লগতো খাব পাৰে। আপোনালোকে যিহৰ লগতে এইখিনি খাব বিচাৰে তাৰ লগতে খাব পাৰে। আৰু এই আচাৰখিনি ভালকৈ এটা চিচাৰ বৈয়ামত ভৰাই ৰাখিব। এতিয়া যিহেতু মোৰ আচাৰখিনি গৰম হৈ আছে, তো মই এতিয়া ভৰাই দেখুওৱা নাই। আৰু আপোনালোকে আচাৰখিনি চাব যাতে এইখিনি একেবাৰে ঠাণ্ডা হৈ যায়, তেতিয়াহে সুমুৱাব বৈয়ামত। আৰু এয়া মোৰ ভিডিঅ'টো একেবাৰে কমপ্লিট হ'ল। আপোনালোকে শেষত চাই কমেণ্ট কৰিব মোক, আৰু যিসকলে ভাল পালে তেওঁলোকে মোৰ ভিডিঅ'টো লাইক কৰিব, আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও ছাবস্ক্ৰাইব কৰি দিব বুলিও মই আশা কৰিলোঁ। ধন্যবাদ।